हेलो एवरीवन, वेलकम टू ज्ञान बकेट। आज क्लास तो डिस्काश करिम जेनेरल साइंसर एम सी किऊ। एक गोटे सीरीज तो मैं अपना 500 एम सी किऊ 500 को ऊपर जिमान पारो माने इम्पर्टेन्ट इम्पर्टेन्ट एम सी किऊ दिबर कारणे चेष्टा करिम। आपनालोकर अपकमिंग जितु एग्रीकल्चरर एग्जाम हबो, एग्रीकल्चर डिपार्टमेंटर जितु एग्जाम हबो, जि वेकेंसी उलाइसेले तार कारणे साइंसर क्वेश्चन बहुत इम्पर्टेन्ट हय। टोटल 30 मार्क्सर साइंसर क्वेश्चन आहिबो जेनेरल साइंसर, आरो जेहेतु निगेटिव मार्किंगो आसे गटिके ভালকে আপোনালোকে কৰিব লাগিব। তাৰ ওপৰিও এপিএসসি জিএসৰ যিটো এপিএসসি প্ৰিলিমছৰ জিএস পেপাৰ 1ৰ কাৰণে জেনেৰেল সায়েন্সৰ কোৱেশ্যন খুব ইম্পৰ্টেণ্ট হ'ব। গতিকে এই গোটেই ছিৰিজটোত মই আপোনালোকক জেনেৰেল সায়েন্সৰ ইম্পৰ্টেণ্ট কোৱেশ্যন যিবিলাক বেলেগ বেলেগ এক্সামত আহি গৈছে গোটেইখিনি কালেকশ্যন কৰি পেলাই দিবৰ কাৰণে চেষ্টা কৰিম। তো আজি আমি প্ৰথম এই ছিৰিজটো প্ৰথম ক্লাছটো আৰম্ভ কৰোঁ। লেটছ ষ্টাৰ্ট দ্য ছেশ্যন। প্ৰথম প্ৰশ্নটো চাওক। এতিয়া প্ৰথম কোৱেশ্যনটোত আমাক কৈছে দ্য পাৰ্চেণ্টেজ অফ প্লাজমা ইন দ্য টোটেল ব্লাড ভলিউম ইন হিউমেন বিংছ ইজ এবাউট। মানুহৰ শৰীৰত যিমানখিনি ব্লাড আছে তাৰ ভিতৰত প্লাজমাৰ পাৰ্চেণ্টেজ কিমান? 40 নে 55 নে 60 নে 65? আনচাৰটো হ'ব 55। প্ৰায় 55% প্লাজমা থাকে, বাকী যিখিনি 45% থাকিলে সেইখিনি RBC, WBC বা প্লেটিলেটছ, সেই গোটেইখিনি মিলি পেলাই 45% হয়। অ'কে, নেক্সট কুৱেশ্যনটো চাওক। হুইচ অফ দ্য ফলোয়িং ইজ ৰিলিজ ডিউৰিং ফটোচিন্থেচিছ। ফটোচিন্থেচিছ মানে হৈছে সালোক সংশ্লেষণ, আৰু সালোক সংশ্লেষণৰ সময়ত কি ৰিলিজ কৰা হয় এইটো আমি সকলোৱে জানো, অক্সিজেন ৰিলিজ কৰা হয়। অপশ্যন নম্বৰ এইটো হ'ব আমাৰ আনচাৰ। নেক্সট প্ৰশ্নটো চাওক। ৰাষ্টিং ইজ দ্য প্ৰচেছ অফ। ৰাষ্টিং মানে হৈছে যিটো মামৰ লাগে, যিটো আমি যেতিয়া লোহাৰ বস্তুবিলাক যেতিয়া আমি পেলাই থৈ দিওঁ তেতিয়া যিটো মামৰ লাগে, সেই প্ৰচেছটো কি হয় একচুৱেলি? সেইটো অক্সিডেশ্যন প্ৰচেছ হয়। অ'কে, অক্সিডেশ্যন। নেক্সট, ব্লাড প্ৰেছাৰ ইজ মেজাৰ্ড উইথ। ব্লাড প্ৰেছাৰ কিহৰ জৰিয়তে মেজাৰ কৰা হয়? আনচাৰটো হ'ব স্পাইগমোমেনোমিটাৰ। নেক্সট, ভেলচিটি অফ চাউণ্ড ইজ মিনিমাম ইন। চাউণ্ডৰ ভেলচিটি ক'ত মিনিমাম হয়? তলৰ অপশ্যনকেইটাৰ ভিতৰত ভেকুৱামত, ৱাটাৰ, এয়াৰ, আইৰণ। আনচাৰ হ'ব ভেকুৱাম। অ'কে, কাৰণ চাউণ্ডে ভেকুৱামত ট্ৰেভেল কৰিবই নোৱাৰে, ট্ৰেভেল নকৰে, সেইকাৰণে ভেলচিটিটো মিনিমাম হ'ব ভেকুৱামত। নেক্সট, হুইচ অফ দ্য ফলোয়িং ট্ৰান্সপৰ্ট ৱাটাৰ এণ্ড মিনাৰেল ফ্ৰম দ্য চইল টু আদাৰ পাৰ্টছ অফ দ্য প্লেণ্টছ। মাটিৰ পৰা পানী বা বাকী যিখিনি মিনাৰেলছ গছত সেইবিলাক কোনে সৰবৰাহ কৰে, ওপৰলৈকে কোনে লৈ যায়? আনচাৰটো হ'ব জাইলেম। নেক্সট কুৱেশ্যন, দ্য এক্সচেঞ্জ অফ গেছেছ টেক্স প্লেছ ইন দ্য লিভছ থ্ৰু চাম পৰ্চ ফৰ দ্য পাৰ্পজ অফ ফটোচিন্থেচিছ, দিজ পৰ্চ আৰ কল। যি পাতত যিবিলাক ৰন্ধ্ৰ থাকে, সৰু সৰু যিবিলাক ৰন্ধ্ৰ থাকে যাৰ জৰিয়তে সালোক সংশ্লেষণ কৰে গছে, সেই পৰ্চবিলাকক কি বুলি কোৱা হয়? সেইবিলাকক কোৱা হয় ষ্টোমাটা বুলি। অপশ্যন নম্বৰ বি, ষ্টোমাটা। নেক্সট, এ পাৰ্চন উইথ এ বি ব্লাড গ্ৰুপ ইজ চামটাইমছ কল্ড আ ইউনিভাৰ্চেল ৰেচিপিয়েণ্ট বিকজ অফ দ্য। এই যিবিলাক এ বি ব্লাড গ্ৰুপ, যিটো এ বি ব্লাড গ্ৰুপ হয় সেইটো ইউনিভাৰ্চেল ৰেচিপিয়েণ্ট বুলি কোৱা হয়। সেইটো ব্লাড গ্ৰুপক কিহৰ কাৰণে, তাত কি প্ৰেজেণ্ট থাকে স্পেচিয়েলি বা কি প্ৰেজেণ্ট নাথাকে স্পেচিয়েলি, আমাক কুৱেশ্যনটোত সেইটো সুধিছে। তো এটা কথা মনত ৰাখিব, যিটো এ বি ব্লাড গ্ৰুপ হয় তাত এণ্টিবডিজ প্ৰেজেণ্ট নাথাকে। অ'কে, তো আনচাৰ হ'ব লেক অফ এণ্টিবডিজ ইন হিজ ব্লাড। দেট মিনছ এ বি ব্লাড গ্ৰুপত এণ্টিবডিজ পোৱা নাযায় আৰু সেইকাৰণে ইউনিভাৰ্চেল ৰেচিপিয়েণ্ট হয় এই ব্লাড গ্ৰুপটো। নেক্সট প্ৰশ্নটো চাওক। দ্য নৰ্মেল টেম্পাৰেচাৰ অফ হিউমেন বডি অন দ্য কেলভিন স্কেল ইজ। কেলভিন স্কেলত মানুহৰ শৰীৰৰ নৰ্মেল টেম্পাৰেচাৰ কিমান? আনচাৰ হৈছে 310 কেলভিন, 310 কেলভিন হয়। অ'কে, নেক্সট কুৱেশ্যন, হুইচ অফ দ্য ফলোয়িং হৰমনছ কণ্টেইন আয়োডিন। আয়োডিন পোৱা যায় থাইৰক্সিন হৰমনত। অ'কে, থাইৰক্সিন হৰমন থাইৰয়ড গ্লেণ্ডৰ পৰা নিঃসৰিত হয়। নেক্সট, হুইচ অফ দ্য ফলোয়িং উড লিড টু মাল নিউট্ৰিশ্যন। মাল নিউট্ৰিশ্যন মানে হৈছে যিটো ইম্প্ৰপাৰ নিউট্ৰিশ্যন, লেক অফ নিউট্ৰিশ্যন। তো এই মাল নিউট্ৰিশ্যন যিটো অৱস্থা সেইটো মেইনলি যদি অভাৰ নিউট্ৰিশ্যন কৰে তেতিয়াও হ'ব, আণ্ডাৰ নিউট্ৰিশ্যন যদি থাকে তেতিয়াও হ'ব, আৰু যদি নিউট্ৰিশ্যনত ইমবেলেঞ্চ থাকে তেতিয়াও হ'ব। তো এই 1, 2, 3, 2, 3টাই হ'ব, গতিকে আমাৰ আনচাৰ হ'ব অপশ্যন নম্বৰ ডি, 1, 2, and 3। নেক্সট কুৱেশ্যন, হুইচ ওৱান অফ দ্য ফলোয়িং ইজ এ মডিফাইড ষ্টেম। তলৰ কোনটো মডিফাইড ষ্টেম হয়? মডিফাইড ষ্টেম হৈছে পটেটো। অ'কে, পটেটোটো হৈছে মডিফাইড, আণ্ডাৰগ্ৰাউণ্ড মডিফাইড ষ্টেম হয়। বাকী কেৰট আৰু যিটো চুইট পটেটো হয় সেইকেইটা মডিফিকেশ্যন অফ ৰুটছ হয়। অ'কে, তো মনত ৰাখিব পটেটোটো হৈছে মডিফাইড ষ্টেম, আৰু গাজৰ, তাৰপিছত মূলা, চুইট পটেটো, সেইবিলাকৰ যদি কথা সোধে তেতিয়াহ'লে সেইবিলাক হয় মডিফিকেশ্যন অফ ৰুট। অ'কে, নেক্সট কুৱেশ্যনটো চাওক। আলফা কেৰাটিন ইজ এ প্ৰ'টিন প্ৰেজেণ্ট ইন। আলফা কেৰাটিন ক'ত প্ৰেজেণ্ট থাকে? এই অপশ্যনকেইটাৰ ভিতৰত স্কিনত পোৱা যায়, তাৰ উপৰিও চুলিতো পোৱা যায় আলফা কেৰাটিন। অ'কে, নেক্সট কুৱেশ্যনটো চাওক। কুৱেশ্যন নম্বৰ 14, দ্য মেজৰ কম্পনেণ্ট অফ হানি ইজ।
হানি যেটো মৌ হয় মৌৰ মেজৰ কম্পনেণ্ট হৈছে ফ্ৰুক্টোজ অপশ্যন নম্বৰ চি ফ্ৰুক্টোজ নেক্সট কুৱেশ্যন হিমোফেলিয়া ইজ এ জেনেটিক ডিজৰ্ডাৰ হুইচ লিডছ টু এই যিটো বেমাৰ হিমোফেলিয়া এইটো এটা জেনেটিক ডিজৰ্ডাৰ হয় সেইটোৰ ফলত কি হয় কুৱেশ্যনটোত আমাক সেইটো সুধিছে আৰু হিমোফেলিয়াৰ ফলত হয় নন ক্লটিং অফ ব্লাড ডেট মিনছ যিকোনো ইঞ্জুৰি হ'লে যেতিয়া ব্লাড ওলায় সেই ব্লাডটো মানে বাহিৰত ওলাই আহি পেলাই গোট নামাৰে আৰু সেইটোকে কওঁ আমি কি নন ক্লটিং অফ ব্লাড ৰাইট মনত ৰাখিব হিমোফেলিয়াৰ কাৰণে ক্লটিং নহয় ব্লাডত নেক্সট প্ৰশ্নটো চাওক দ্য মেজৰ কেমিকেল কম্পাউণ্ড ফাউণ্ড ইন হিউমেন কিডনি ষ্টোন ইজ মানুহৰ যেতিয়া ষ্টোন হয় কিডনি ষ্টোন হয় তাত মেজৰ কেমিকেল কম্পাউণ্ডটো কি সেইটো হৈছে কেলছিয়াম অক্সালেট অপশ্যন নম্বৰ চি হ'ব আনচাৰ নেক্সট কুৱেশ্যন ইন আই ডনেশ্যন হুইচ পাৰ্ট অফ ডোনাৰ্ছ আইজ ইজ ইউটিলাইজ যেতিয়া আই ডনেট কৰা হয় ডোনাৰৰ চকুৰ কোনটো পাৰ্ট ব্যৱহাৰ কৰা হয় কোনটো পাৰ্ট ইউটিলাইজ কৰা হয় আনচাৰটো হ'ব কৰ্ণিয়া কৰ্ণিয়া ইউটিলাইজ কৰা হয় যেতিয়া আই ডনেশ্যন কৰা হয় নেক্সট কুৱেশ্যন হুইচ ওৱান অফ দ্য ফলোয়িং অৰ্গানিজিমছ কেন ছাৰ্ভ এজ এ বায়ো ফাৰ্টিলাইজাৰ ফৰ ৰাইচ ক্ৰপ তলৰ কোনটো অৰ্গানিজিম বায়ো ফাৰ্টিলাইজাৰ হিচাপে ব্যৱহাৰ কৰা হয় ৰাইচ ক্ৰপত আনচাৰটো হ'ব ব্লু গ্ৰীণ এলগি অ'কে ব্লু গ্ৰীণ এলগিক ব্যৱহাৰ কৰা হয় বায়ো ফাৰ্টিলাইজাৰ হিচাপে নেক্সট কুৱেশ্যন এথলিটছ ফুড ইজ এ ডিজিজ কজড বাই এই যিটো বেমাৰ এথলিটছ ফুড সেইটো কিহৰ কাৰণে হয় সেইটো মেইনলি ফাংগাছৰ কাৰণে হয় অপশ্যন নম্বৰ বিটো হ'ব আমাৰ শুদ্ধ উত্তৰ কুৱেশ্যন নম্বৰ 20 এই মেন হুজ ব্লাড গ্ৰুপ ইজ নট নোন মিটছ উইথ এ ছিৰিয়াছ এক্সিডেণ্ট এণ্ড নিডছ ব্লাড ট্ৰান্সফিউশ্যন ইমিডিয়েটলি হুইচ ওৱান অফ দ্য ব্লাড গ্ৰুপ মেনশ্যন বিলো এণ্ড ৰেডিলি এভেইলেবল ইন দ্য হস্পিটেল উইল বি ছেফ ফৰ ট্ৰান্সফিউশ্যন এই গোটেই মহাভাৰতখনৰ সাৰমৰ্মটো হৈছে যদি এজন মানুহৰ হঠাৎ এক্সিডেণ্ট হয় ব্লাড দিবলগীয়া হয় তেতিয়াহ'লে হস্পিটেলত থকা কোনটো ব্লাড গ্ৰুপ দিলে মানুহজনৰ কাৰণে ছেফ হ'ব তো এই কথাখিনি যদি আমি ভালকৈ ভাবি চাওঁ তেতিয়াহ'লে আমাক কুৱেশ্যনটোত কি সুধিছে কোনটো ব্লাড গ্ৰুপ ইউনিভাৰ্চেল ডোনাৰ হয় সেই কথাটোৱে সুধিছে আই থিংক আপোনালোকে বুজি পাইছে কুৱেশ্যনটো যদি ইউনিভাৰ্চেল ডোনাৰৰ কথা কয় তেতিয়াহ'লে হৈছে অ' নিগেটিভ এই যিটো ব্লাড গ্ৰুপ এই ব্লাড গ্ৰুপটো ইউনিভাৰ্চেল ডোনাৰ বুলি কোৱা হয় অ'কে তো আই থিংক কুৱেশ্যনটো আপোনালোকৰ ক্লিয়াৰ হৈ গৈছে নেক্সট কুৱেশ্যনটো চাওক দ্য অ'পেনিং এণ্ড ক্লজিং অফ দ্য ষ্টোমেটেল পোৰ্ছ ইজ এ ফাংচন অফ দ্য যিবিলাক পত্ৰ ৰন্ধ্ৰৰ যিবিলাক থাকে সেইবিলাকৰ অ'পেনিং আৰু ক্লজিং এই ফাংচনটো কাৰ হয় সেই ফাংচনটো হয় গাৰ্ড চেলৰ অপশ্যন নম্বৰ ডি নেক্সট হুইচ অফ দ্য ফলোয়িং ইজ নট এ গুড চ'ৰ্চ অফ নিউট্ৰিশ্যন অফ কেলছিয়াম তলৰ অপশ্যনকেইটাৰ ভিতৰত কোনটো কেলছিয়ামৰ গুড চ'ৰ্চ নহয় অপশ্যন নম্বৰ এ ৰাগী ভেৰি গুড চ'ৰ্চ অফ কেলছিয়াম এগ কেলছিয়াম পোৱা যায় আৰু মিল্কতো কেলছিয়াম পোৱা যায় দেন ৰাইচ এই ৰাইচত কেলছিয়াম বেছিকৈ পোৱা নাযায় ৰাইচত মেইনলি কি পোৱা যায় কাৰ্বহাইড্ৰেট পোৱা যায় তো ৰাইচ কাৰ্বহাইড্ৰেটৰ গুড চ'ৰ্চ হয় নট কেলছিয়াম তো আনচাৰ হ'ব আমাৰ অপশ্যন নম্বৰ চি কুৱেশ্যন নম্বৰ 23 ইন হিউমেন বডি হুইচ ওৱান অফ দ্য ফলোয়িং হৰমনছ ৰেগুলেটছ ব্লাড কেলছিয়াম এণ্ড ফচফেট কেলছিয়াম আৰু ফচফেট এইটো মেইনলি ৰেগুলেট কৰে পেৰাথাইৰয়ড নামৰ হৰমনটোৱে অপশ্যন নম্বৰ চি পেৰাথাইৰয়ড হৰমন নেক্সট ইন মেকিং অফ ছেফ্ৰন স্পাইচ হুইচ ওৱান অফ দ্য ফলোয়িং পাৰ্টছ অফ দ্য প্লেণ্ট ইজ ইউজ ছেফ্ৰন মানে যিটো কেশৰ হয় সেইটো বনাবৰ কাৰণে কোনটো পাৰ্ট ইউজ কৰা হয় সেইটো হৈছে ষ্টিগমা অপশ্যন নম্বৰ ডি অ'কে মনত ৰাখিব ষ্টিগমা ব্যৱহাৰ কৰা হয় ছেফ্ৰন বনাবৰ কাৰণে নেক্সট কুৱেশ্যন নম্বৰ 25 হুইচ অফ দ্য ফলোয়িং পেয়াৰ্ছ ইজ অৰ আৰ কাৰেক্টলি মেটছ তলৰ দিয়া পেয়াৰকেইটাৰ ভিতৰত কোনটো কাৰেক্টলি মেটছ হয় নম্বৰ ওৱানত দিয়া আছে ভিটামিন চি স্কাৰ্ভি ইয়েছ ভিটামিন চিৰ অভাৱত স্কাৰ্ভি বেমাৰটো হয় দেন ভিটামিন ডিৰ অভাৱত ৰিকেটছ নামৰ বেমাৰটো হয় দেন দিয়া আছে ভিটামিন ই নাইট ব্লাইণ্ডনেছ যিটো নহয় ভিটামিন এৰ অভাৱতহে নাইট ব্লাইণ্ডনেছটো হয় গতিকে ওৱান আৰু টু এই দুটা শুদ্ধ হ'ব আৰু তিনি নম্বৰটো ভুল হ'ব তো আমাৰ আনচাৰ হ'ব অপশ্যন নম্বৰ এ ওৱান এণ্ড টু এই দুটা কাৰেক্ট হয় নেক্সট কুৱেশ্যন ছ'ডা ৱাটাৰ ৱাজ ইনভেণ্টেড বাই ছ'ডা ৱাটাৰ ইনভেণ্ট কৰিছিলে জোচেফ প্ৰিছলে অপশ্যন নম্বৰ বি কুৱেশ্যন নম্বৰ 27 হুইচ চেলছ ইন আৰ বডি আৰ পপুলাৰলি কল ছ'লজাৰ্ছ অফ দ্য হিউমেন বডি মানুহৰ শৰীৰৰ কোনবিলাক চেলক ছ'লজাৰ্ছ বুলি কোৱা হয় মানুহৰ শৰীৰৰ আনচাৰটো হ'ব ডাব্লিউ বি চি হোৱাইট ব্লাড চেলছ ডাব্লিউ বি চি ৰিলেটেড হয় মেইনলি ইমিউন ছিষ্টেমটোৰ লগত আৰু মানুহক প্ৰটেকশ্যন দি পেলাই ৰাখে তো সেইটো কাৰণে কোৱা হয় ছ'লজাৰ্ছ অফ দ্য হিউমেন বডি নেক্সট কুৱেশ্যন হুইচ অফ দ্য ফলোয়িং হেজ দ্য হায়েষ্ট প্ৰটিন কণ্টেণ্ট পাৰ গ্ৰাম তলত দিয়া অপশ্যনকেইটাৰ ভিতৰত প্ৰটিনৰ পৰিমাণ ক'ত বেছি আছে আনচাৰটো হ'ব আপোনালোকে নিশ্চয় জানে চয়াবিনত প্ৰচুৰ পৰিমাণে প্ৰটিন পোৱা যায় তো এই অপশ্যনকেইটাৰ ভিতৰত চয়াবিন হ'ব আমাৰ শুদ্ধ উত্তৰ
নেক্সট প্ৰশ্ন দ্য ডেফিচিয়েঞ্চি অফ হুইচ নিউট্ৰিয়েণ্ট কজেছ নাইট ব্লাইণ্ডনেছ মই এই কথাটো আপোনালোকক অকণমান আগতে কৈ আহিছিলোঁ নাইট ব্লাইণ্ডনেছ কিহৰ কাৰণে হয় ভিটামিন এৰ অভাৱত হয় চকুৰ লগত ৰিলেটেড যিমানবোৰ ডিজিজ আছে মেইনলি ভিটামিন এৰ অভাৱত হোৱা দেখা যায় তো উত্তৰ হ'ব আমাৰ ভিটামিন এ অপশ্যন নম্বৰ ডি কুৱেশ্যন নম্বৰ 30 দ্য এমাউণ্ট অফ লাইট এণ্টাৰিং ইন টু আই কেন বি কণ্ট্ৰল এণ্ড ৰেগুলেটেড বাই কিমান লাইট চকুত এণ্টাৰ কৰিব সেইটো কোনে কণ্ট্ৰল কৰিব সেইটো সুধিছে আমাক কুৱেশ্যনটোত আনচাৰটো হ'ব পিউপিল অপশ্যন নম্বৰ এ পিউপিলে কণ্ট্ৰল কৰিব ক্লিয়াৰ তো আজি আমি এই 30টা কুৱেশ্যন ডিছকাছ কৰিলোঁ আশা কৰোঁ আপোনালোকৰ কুৱেশ্যনবোৰ গোটেইখিনি ক্লিয়াৰ হৈ গৈছে যদি কিবা ডাউট আছে দেন কমেণ্ট ছেকশ্যনত মোক জনাই দিব এইধৰণে মই আপোনালোকক প্ৰভাইড কৰি যাম যিমান পাৰোঁ কুৱেশ্যন দিম কাৰণ এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ কাৰণে যিসকলে এপ্লাই কৰিছে ছায়েন্সৰ যিহেতু 30 মাৰ্কছ আহিব বহুত বেছি মাৰ্কছ আহিব আৰু ছায়েন্সৰ কুৱেশ্যনবিলাক জেনেৰেলি ৰিপিট হয় গতিকে যিমান পাৰোঁ বিভিন্ন এক্সামত যিবোৰ কুৱেশ্যন আহিছে প্ৰিভিয়াছ ইয়াৰ গোটেইখিনি মই আপোনালোকক দিবৰ কাৰণে চেষ্টা কৰিম যদি আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো প্ৰেছ কৰি ৰাখিব আৰু যিহেতু নিগেটিভ মাৰ্কিং আছে আপোনালোকে ছায়েন্সখিনি ভালকৈ চাব লাগিব আৰু এবাৰ দুবাৰ চালে আপোনালোকৰ মনত ৰৈ যাব কুৱেশ্যনবিলাক ডাউট থাকিলে কমেণ্ট ছেকশ্যনত জনাব আশা কৰিছোঁ ছেশ্যনটো আপোনালোকে ভাল পাইছে লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব নেক্সট ক্লাছত কণ্টিনিউ কৰি দিম থেংক ইউ ভেৰি মাছ